नमस्कार बंधु बान्धवी आज आपनालोकर बाबे एटी पोलाओ रेसिपी लई आहिलु मोर ए रेसिपीटू चाई जदि आपनालोके भाल पाय तेंते भिडिओटो एटा लाइक करिबो कमेंट करिबो आरु आपनालोकर बंधु बान्धवीर होइते भिडिओटो शेयर करि दिबो आरु एतिया लके जे हकले मोर चेनेलटो सबस्क्राइब करि लवा नाय तेनलोके चेनेलटो सबस्क्राइब करि लबो आरु काखते थका बेल आइकनटो प्रेस करि लबो तेंते आहकसु आलुर पोलाओ केनेके बनालु ভিডিওটোৰ জৰিয়তে চাই লওঁ। প্ৰথমতে কেৰাহীটো গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু কাটি লোৱা পিঁয়াজ আৰু জলকীয়া দিব আৰু গোটা জিৰা সৰু চামুচেৰে আধা চামুচ দি অলপ সময় ভাজি ল'ব লাগিব। তাৰপিছত কাটি লোৱা দুটা আলু দি দিব আৰু আলুখিনি দিও অলপ সময় ভাজি ল'ব লাগিব। स्वाद अनुसरी निमख दिब आपोनालोके जदि एनेकय आलुर पोलाओ केतियाव बनाय खोवा नाय तेते हले बनाय खाय जाबो। एक चामुच दई दि दिब आरो दई खिनि दियार पिसत खालकय लराय थाकिबो लागिब। एतिया काश्मीरी रेड चिली पाउडार फोर चामुचरे आधा चामुच दि दिब। रंगटो खाल हबर कारणे काश्मीरी रेड चिली पाउडार खिनि दिया होइसे। एतिया জোখমতে পানি দি দিব। এতিয়া ধুই লোৱা চাউল দুকাপ দি দিব। চাউলখিনি দি ভালকৈ মিহলাই দিব। ঢাকনিখন লগাই দিব আৰু কমকৈ পাঁচ মিনিটৰ কাৰণে উতলিব দিব। পাঁচ মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু চেক কৰি চাব আলু আৰু চাউলখিনি সিজিছেনে সিজা নাই। অলপমান ঢাকনি নিদিয়াকৈয়ে লৰাই থাকিব লাগিব। আপোনালোকে নিশ্চয় এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব। পুনৰ ঢাকনিখন লগাই দিব আৰু গেছটো কমত ৰাখি দহ মিনিট ৰাখিব। দহ মিনিটৰ পিছত আলুৰ পোলাও ৰেডি হৈ যাব। একেবাৰে সহজ ৰেচিপি। এই ৰেচিপিটো আপোনালোকে টিফিনতো বনাই দিব পাৰিব। আলুৰ পোলাও ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব। মোৰ এই আলুৰ পোলাও ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব। পুনৰ উপস্থিত হওক আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিছোঁ। ধন্যবাদ।